আপোনালোকে চাই আছে ধুবুৰী জিলাৰ গোলগঞ্জ ৰেলৱে ষ্টেচনৰ দৃশ্য। এতিয়া সময় ৰাতিপুৱা 5 বজা। চ' বন্ধুসকল, মই এই মুহূৰ্তত উপস্থিত হৈ আছোঁ গোলগঞ্জ ৰেলৱে ষ্টেচন। আপোনালোকে প্ৰত্যক্ষ কৰি আছে যিটো দৃশ্য, এতিয়া ভিৰ নাই। খন্তেক পিছতে যিটো তোমাৰ গুৱাহাটী কামাখ্যা ষ্টেচনৰ পৰা ধুবুৰীলৈ ট্ৰেইন আহে, পেছেঞ্জাৰ ট্ৰেইন, সেই ট্ৰেইন আহি পাবহি। আৰু ঈদৰ বজাৰ, কাইলৈ ঈদ। ইতিমধ্যে গোলগঞ্জ, ধুবুৰী, গৌৰীপুৰ ইত্যাদি ঠাইৰ পৰা যিসকল বনোৱা পঢ়া শুনা কৰা ষ্টুডেণ্ট, চাকৰিজীৱী ব্যক্তিসকল গৈছে, আজি তেখেতসকলে আহিব। কাইলৈ আহি, যোৱাকালি আহিছিলে, আজি আহি আছে, আজি ফাইনেল আহিব, কাৰণ কাইলৈ ঈদ। চ' অলপ পিছত চাব পাৰিব কেনেকুৱা ভিৰ হয়। বন্ধুসকল, এয়া ট্ৰেইন আহি পাইছে কামাখ্যাৰ পৰা ধুবুৰীলৈ যাব, আৰু গোলগঞ্জত আহি আধা ঘণ্টামান ৰখিব। আপোনালোকে চাব পাৰিব ঈদৰ বজাৰত মানুহ কেনেকুৱা ভিৰ হয়। যিসকল ব্যক্তিয়ে কাম কৰিবলৈ গৈছিলে, গোটেইখিনি মানুহ আজি আহি উপস্থিত। ইতিমধ্যে কামাখ্যা ৰেলৱে ষ্টেচনৰ পৰা ধুবুৰীলৈ যিটো ট্ৰেইন আহে, সেই ট্ৰেইন আহি উপস্থিত হৈছে গোলগঞ্জ ৰেলৱে ষ্টেচনত। আৰু আপোনালোকে চাই আছে গোলগঞ্জ ৰেলৱে ষ্টেচনৰ পৰা পোনপটীয়া দৃশ্য। ইতিমধ্যে যাত্ৰীসকল নমা আৰম্ভ হৈছে। যাত্ৰীসকলৰ ভিতৰত বেছিভাগে বনোৱা, কিছুসংখ্যক ছাত্ৰ ছাত্ৰী আৰু চাকৰিজীৱী ব্যক্তিসকল আছে। তেখেতসকল ঈদৰ বজাৰ আৰু ঈদ উপলক্ষে নিজৰ ঘৰলৈ আহিছে ঈদ উৎসৱ পালন কৰিবলৈ। বন্ধুসকল, আপোনালোকে চাই আছে গোলগঞ্জ ৰেলৱে ষ্টেচনৰ পৰা পোনপটীয়া দৃশ্য। এয়া আহিছে গোলগঞ্জ ৰেলৱে ষ্টেচন, আৰু ঈদৰ বজাৰত যথেষ্ট ভিৰ হয় ঈদৰ আগদিনা ৰাতিপুৱা। আৰু এয়া আহিছে গোলগঞ্জ বজাৰৰ দৃশ্য। ঈদৰ আগদিনা ৰাতিপুৱা 5টাৰ পৰা 6টাৰ ভিতৰত যথেষ্ট ভিৰ হোৱা পৰিলক্ষিত হয়। অন্য দিনত কিন্তু ইমান ৰাতিপুৱা কোনো ভিৰ হোৱা পৰিলক্ষিত নহয়। বন্ধুসকল, কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব মোৰ ইউটিউব চেনেল টাইমছ অফ ধুবুৰী, আৰু বহুত ভাল ভাল ভিডিঅ' চাব পাৰিব আপোনালোকে। এতিয়া দেখাম আপোনালোকক গোলগঞ্জত থকা মনসা মন্দিৰ আৰু ঈদগাহৰ মূল তোৰণ, অৰ্থাৎ মেইন গেট। এয়া হৈছে গোলগঞ্জত থকা মনসা মন্দিৰ আৰু ঈদগাহ গেট। বন্ধুসকল, ইমান পৰে চালে গোলগঞ্জ ৰেলৱে ষ্টেচনৰ দৃশ্য। আজি কাইলৈ ঈদ, আজি যথেষ্টসংখ্যক ভিৰ হৈছে। আৰু ভিৰ হোৱাৰ কাৰণ আছে, যিহেতু এই অঞ্চলত বেছিভাগ মানুহ গুৱাহাটীলৈ কামত যায় আৰু তেখেতসকলে আজি আহিছে কালি ঈদ। বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে মোৰ ইউটিউব চেনেল টাইমছ অফ ধুবুৰী ছাবস্ক্ৰাইব কৰিব, আৰু যিটো কাষত তোমাৰ বেল বুটন আছে সেইটো টিপি দিব। কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব, আকৌ কৈছোঁ, কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব, আৰু নতুন নতুন ভিডিঅ' চাব পাৰিব।